বেছি নবজাওঁ গতিকে আমি প্ৰথমতে গীত এটি সজাইছিলোঁ এই শিশুসকলক লৈ অকণমান গাই লওঁ এইখন আজান ফকীৰৰ দেশ মহাপুৰুষ শংকৰ মাধৱ আৰু আজান ফকীৰে সমন্বয়ৰ ভেটি গঢ়ি আমাক একতাৰ দোলেৰে বান্ধি থৈ গ'ল সাহিত্যৰ ৰথী লক্ষ্মীনাথ বেজবৰুৱায়ো গীত কবিতাৰ ছন্দেৰে আমাক সোঁৱৰাই দিছিল এইখন আমাৰ মৰমৰ অসম দেশ আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰখাটোলৈ যাব কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভায়ো কৈছিল যাৰ দেশ ঘৰ ভেটি মাটি সি যদি নালাগে চেতনালৈ দেশ উতলিব জাতি উতলিব মই উতলি যাম ভস্ম আইয়া দিনা ভূপেন হাজৰিকা Prabhat Haru Vishnu Bhavana
প্ৰভাত আৰু বিচুৰা হাঁহি কয় বৰ ভৰা চহকী কৰিবলৈ হাঁহি কয় বৰ ভৰা চহকী কৰিবলৈ মামনি ৰৈ কবিতাৰ ছন্দেৰে বিশ্ব দিবলৈ কবিতাৰ ছন্দেৰে বিশ্ব দিবলৈ আৰু আমাৰ হিৰুদাৰ আৰু আমাৰ হিৰুদাৰ আমাৰ হিৰুদাৰ আমার হিরুদা আমার হিরুদা আমার হিরুদা রূপের হাজারিকা ওই গল রিয়া দেশখন অৱনতি ঘটিছে দেশ জাতি মাটি ভেটি জীয়াই থকাত সংকট নামি আহিছে এচাম স্বাৰ্থলোভী ক্ষমতালোভী মানুহে শোষণ ৰাজনীতি অসমীয়া জাতিক নিষেধ কৰি পেলাইছে দেশত ৰজা আছে কিন্তু চাৰিওফালে প্ৰজাৰ হাহাকাৰ সেয়ে গাইছো না হাই হাই কৰিছে হাই হাই কৰিছে মানে কৰে ৰজা আমি মানে কৰে ৰজা মানে কৰে ৰজা আমি মানে কৰে ৰজা জন্মভূমি আজি অসম বিপদাপন্ন অসম মাতৃক অসমীয়া জাতিয়ে ৰক্ষা কৰিব লাগিব সেয়ে জ্যোতিপ্ৰসাদ আগৰৱালা এটি কালজয়ী গীতেৰে অসম মাতৃক ৰক্ষা কৰিবলৈ সকলোৱে সংকল্পবদ্ধ
Wow.